Good morning everyone. তো আজি আমি কথা পাতিম about human health and diseases. তো যোৱাকালি আমি কি কৰিলো কিছুমান কমন বেমাৰ আৰু বেমাৰবিলাকৰ ৰিজনস কি হয় আৰু সিহঁতৰ সিম্পটমস বিলাক কি হয় কেনেকৈ আমি সিহঁতৰ পৰা বাচিব পাৰো সেই গোটেই পাৰ্টটো আমি যোৱাকালি ক্লাছটোত কমপ্লিট কৰিলো তো আজি আমি আৰু কেইটামান বেমাৰৰ কথা চাম আৰু লগতে ড্ৰাগ এণ্ড এলকহল অবিউজ মানে কি হয় কেনেকুৱাকৈ সেইটো অবিউজ কিহৰ কাৰণে তাক আমি অবিউজ বুলি কওঁ আৰু তাৰ সাইড এফেক্টস কি হয় এই গোটেইখিনি বস্তু আজিৰ ক্লাছটোত আমি ডিসকাস কৰিম তো আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ তো ষ্টাৰ্ট কৰাৰ আগত চোৱা আমি আজি কথা পাতিম about AIDS acquired immunodeficiency syndrome তো নামটোতে আমি গম পাওঁ এইডছৰ নামটোতে আমি গম পাওঁ যে AIDS কি হয় acquired diseases মানে after birth বা জন্মৰ পিছত যেতিয়া আমি মানুহ এজন ডাঙৰ হওঁ তেতিয়া আমি AIDS বেমাৰটো acquire কৰোঁ লগতে ইমিউন তো তাৰ মানে it's must related to our immune system next deficiency মানে যিকোনো বস্তু কমি যোৱা তো AIDS নামটোৰ পৰা আমি গম পাওঁ যে এইটো এনেকুৱা এটা বেমাৰ হয় য'ত আমাৰ কিছুমান আমাৰ ইমিউন সিস্টেমৰ ডেফিচিয়েন্সি হয় আৰু ইমিউন সিস্টেমৰ ডেফিচিয়েন্সি হোৱা মানে কি হ'ব জাস্ট এখন কান্ট্ৰি উইদাউট নো ডিফেন্স ইজিলি যোনে তোনে এটাক কৰি দিব তো তেনেকুৱাকে যেতিয়া এজন মানুহৰ HIV AIDS বা AIDS বেমাৰটো হয় তেতিয়া কি হ'ব মানুহজনৰ বডিটো ডিফেন্সলেছ হৈ যায় ডিফেন্স মেকানিজমটো উইক হৈ যায় তো অবভিয়াসলি মানুহজনৰ কি হ'ব ডিফারেন্ট টাইপস অফ বেমাৰ ইজিলি হৈ যাব তো সোৱা AIDS বহুত বেছি পুৰণি বেমাৰো নহয় বেমাৰটো আই থিংক পুৰণি হয় বাট ৰিপৰ্ট কৰাটো বহুত নতুন হয় কেতিয়া ফাৰ্স্ট ৰিপৰ্ট হৈছিলে ইন দ্য ইয়াৰ 1980 ইয়াৰ আৰু the last 25 years it has spread all over the world killing more than 25 million persons so কিমান বেছি মানুহৰ ডেথ হৈছে এই AIDS বেমাৰটোৰ পৰা কিহৰ কাৰণে হয় AIDS বেমাৰৰ পৰা ইমান ডেথ কিহৰ কাৰণে হয় যেহেতু আমি জানো যে AIDS বেমাৰটো অকল আমি প্ৰিভেন্ট কৰিব পাৰো আমি আগতে হোৱাৰ পৰা ৰখাব পাৰো বাট তাৰ একো প্ৰপাৰ ট্ৰিটমেন্ট নাই আমি জাস্ট কি কৰিব পাৰো সিম্পটমস বিলাক বা যিবিলাক ইমিউন বেমাৰ হ'ব আমাৰ ইমিউনিটি কমিলে যিবিলাক আমাৰ সৰ্দি কাহ জ্বৰ বা বেলেগ বেলেগ টাইপৰ বেমাৰ সেই বেমাৰবিলাক কম কৰিবৰ কাৰণে আমি মেডিসিন খাব পাৰো বাট AIDS বা HIV AIDS কমপ্লিটলি আমাৰ বডিৰ পৰা আমি খতম কৰিব নোৱাৰো কমপ্লিটলি কিউৰেবল এই বেমাৰটো নহয় আৰু সেই কাৰণে এই বেমাৰটোৰ পৰা ইমান বেছি মানুহৰ ডেথ হৈছে তো চোৱা AIDS caused by human immunodeficiency virus it was a type of retrovirus হয় আৰু এই retrovirusটোৰ বডিত যেনেকুৱা ভাইৰাছৰ স্ট্ৰাকচাৰ চোৱা এটা RNA থাকে ইয়াতে RNA জিনোম থাকে আৰু RNA জিনোমটো কভাৰ হৈ থাকে এখন ক্যাপসুল দি বা এটা আউটাৰ কভাৰিং দি পেলাই তো নেক্সট কোনবিলাক মানুহ হাই ৰিস্কত থাকে of getting HIV AIDS individual have multiple sexual partners তাৰপিছত drug addicts who takes drug intravenously যোনে কি কৰে intravenously drug inject কৰে কাৰণ drug যেতিয়া লয় মানুহবিলাকে কি কৰে ইনজেকশন বিলাক শেয়াৰ কৰে আৰু শেয়াৰ কৰোতে যদি কোনোবা এজন তাতে HIV ইনফেক্টেড আছিল তো তাত থকা গোটেই গ্ৰুপটো ইনফেক্টেড হৈ যোৱাৰ চান্সেস বহুত হাই যেহেতু আমি জানো যে HIV ভাইৰাছ কেনেকৈ ট্ৰান্সফাৰ হয় এজন মানুহৰ পৰা থ্ৰু বডি ফ্লুইড ব্লাড হ'ব পাৰে semen হ'ব পাৰে vaginal fluid হ'ব পাৰে blood serum হ'ব পাৰে তো তেনেকুৱা বেলেগ বেলেগ internal body fluid or through দি কি হয় এই HIV ভাইৰাছটো ট্ৰান্সফাৰ হয় তো যদি সিরিঞ্জ এটা কেইবাজনো মানুহে একেলগে ইউজ কৰে তো তাৰ থ্ৰু দি বডি ফ্লুইড ট্ৰান্সফাৰ হোৱাৰ চান্সেস বহুত হাই আৰু সেই কাৰণে এজন হেলদি পাৰ্সনো HIV affected বা HIV infected হ'ব পাৰে নেক্সট individual who require repeated blood transfusion মানে বেলেগ এজন মানুহৰ পৰা ব্লাড এজন বেলেগ মানুহৰ তাত দিয়াটো বা ব্লাড দিয়াটো এজন মানুহক তো সেই ব্লাড ট্ৰান্সফিউজনৰ টাইমত যদি ব্লাডটো ভালকে টেষ্ট কৰা হোৱা নাই ফৰ HIV AIDS ভাইৰাছ
তো তেতিয়া কি হ'ব পাৰে তেতিয়া সেই মানুহজনো ইনফেক্টেড হোৱাৰ চান্সেছ থাকিব পাৰে সেই মানুহজনো ইনফেক্টেড হোৱাৰ চান্সেছ থাকিব পাৰে যিহেতু তেওঁ ব্লাড লৈছে বেলেগ এজন মানুহৰ পৰা আৰু ব্লাডটো ভালকৈ টেষ্ট হোৱা নাই বাট এইটো আজিকালি নহয় আজিকালি সব হস্পিটেলতে কি কৰে ব্লাড ডোনেট কৰাৰ আগতে গোটেই HIV AIDS বা বেলেগ যিমান বেমাৰ আছে তাৰ কাৰণে টেষ্ট কৰা হয় নেক্সট যেতিয়া এজন HIV ইনফেক্টেড মাকে এটা বাচ্চা জন্ম দিয়ে তেতিয়া সেই বাচ্চাটো HIV ইনফেক্টেড হোৱাৰ চান্সেছ আৰ ভেৰি হাই আৰু লগতে যেতিয়া ব্ৰেষ্ট ফিড কৰায় বা মাকে গাখীৰ খুৱায় তেতিয়াও বাচ্চাটো ইনফেক্টেড হোৱাৰ চান্সেছ থাকে তো চোৱা আৰু most important কথা there is always a time lag between the infection and appearance of AIDS symptom ইনফেকশ্যন হোৱা আৰু চিমটম অহাৰ মাজত 10ৰ পৰা 5 বছৰৰ এটা গ্যাপ থাকে তো ইনফেক্টেড হোৱাৰ লগালগ আমাৰ বডিত চিমটমছ দেখা নিদিয়ে এটা 10 বা 5 বছৰৰ গ্যাপ থাকে বাট ইট ডিপেণ্ডছ হা মানুহজনৰ বডিৰ ওপৰত মানুহজনৰ ইমিউন কণ্ডিশ্যনৰ ওপৰত এইটো ডিপেণ্ড কৰে ঠিক আছে তো চোৱা গোটেই লাইফ চাইকেলটো আমি চাওঁ HIV কি কৰে প্ৰথমতে ইট এণ্টাৰ্ছ দ্য বডি ভাইৰাছটো প্ৰথমতে আমাৰ বডিৰ ভিতৰত সোমায় তাৰপিছত কি কৰে ম্যাক্ৰোফেজেছ যিটোৱে এক্ট এজ এন HIV ফেক্টৰী তাৰপিছত কি হয় RNAৰ ভাইৰাছটোৰ ভিতৰত থকা যিটো RNA অলৰেডি আমি কৈছিলোঁ ক্যাপসুলৰ ভিতৰত কি থাকে এটা RNA থাকে সেই RNAটো ৰিভাৰ্ছ ট্ৰান্সক্ৰিপ্ট হৈ যায় RNAটো এবাৰ কনভাৰ্ট হৈ যায় ইনটু DNA তো ৰিভাৰ্ছ ট্ৰান্সক্ৰিপ্ট হৈ গ'ল এটা ভাইৰেল DNA লে কনভাৰ্ট হ'ল এবাৰ কি হ'ব ভাইৰেল DNA টো এবাৰ হোষ্ট DNA লে ভাইৰেল DNA টো এবাৰ হোষ্টৰ DNA লে ইনকৰ্পোৰেট হ'ব তাৰপিছত কি হ'ব ইনফেক্টেড সেলে কিছুমান ভাইৰেল পাৰ্টিকলছ সিক্ৰেট কৰিব বা ভাইৰেল পাৰ্টিকলছ কিছুমান ফৰ্ম কৰিব আৰু এই ভাইৰেল পাৰ্টিকলছ বিলাকে কি কৰিব আমাৰ গোটেই ইমিউন সিস্টেমটো আমাৰ বডিৰ ওভাৰঅল ইমিউন সিস্টেমটোক উইক কৰি পেলাব কমজোৰ কৰি পেলাব আমাক সবকে আৰু তাৰ পিছত কি হ'ব আমাৰ টি সেলৰ কথা আমি জানো অলৰেডি যেতিয়া আমি ইমিউনিটিৰ কথা ডিসকাস কৰিছো আমি টি সেলৰ কথা আমি পাতিছো নেচাৰেল কিলাৰ সেলস ফেগোসাইটস তো এই বস্তুবিলাক কি হ'ব কমি যাব আৰু তাৰ পিছত কি কৰিব চোৱা আমাৰ হেল্পাৰ টি সেল বিলাক নষ্ট কৰি দিব তাৰ পিছত নতুন ভাইৰাছ প্ৰডিউস হ'ব আমাৰ TH সেল অ্যাটাক কৰিব TH সেল কমি যাব তাৰ পিছত কি হ'ব আমাৰ বডিৰ ইমিউনিটি আলটিমেটলি গৈ পেলাই আমাৰ বডিৰ ইমিউনিটি উইক হৈ যাব মানে বেলেগ একো নকৰে HIV ভাইৰাছে কি কৰিব আমাৰ টি সেল আমাৰ বডিৰ যেটো ইমিউনিটি ক্ৰিয়েট কৰা টি সেল আছে সেই টি সেলটোক ডিস্ট্ৰয় কৰি পেলাই টি সেলৰ প্ৰডাকশন বা টি সেল ফৰ্মেশনটো কমাই দিয়ে আৰু লগালগ আমাৰ বডি কি হৈ যায় আমাৰ বডি উইক হৈ যায় ইমিউনিটি সিস্টেমৰ ফালৰ পৰা তো নেক্সট HIV ট্ৰিটমেন্ট সোয়া ট্ৰিটমেন্ট বুলি ক'লে এটা টেষ্ট আছে যাক আমি এলিজা বা এনজাইম লিংকড ইমিউনোসৰ্বেন্ট এসে বুলিও কওঁ শৰ্ট ফৰ্মত এলিজা এই এলিজা টেষ্টটোৰ থ্ৰুদি কি কৰা হয় মানুহ এজনৰ গাত HIV AIDS আছে নে নাই হেতু ডিটেক্ট কৰা হয় তো অকনমান আগত মই ক'লো যে HIV ৰ একো ট্ৰিটমেন্ট নাই আনকিউৰেবল ডিজিজ হয় তো ইয়াত কিছুমান মেডিসিন খাই পেলাই আমি সিম্পটমস বিলাক সাপ্ৰেছ কৰি ৰাখিব পাৰিম ফৰ এক্সাম্পল ART ট্ৰিটমেন্ট এন্টি ৰেট্ৰোভাইৰাল ট্ৰিটমেন্ট ৰেট্ৰোভাইৰাছ গ্ৰুপ হয় ন এটা HIV ভাইৰাছটো তো আমি ART মেডিসিন এন্টি ৰেট্ৰোভাইৰাল ট্ৰিটমেন্ট আমি লওঁ প্ৰি এক্সপোজাৰ প্ৰফাইলেক্সিস মানে প্ৰি এক্সপোজাৰ এক্সপোজ হোৱাৰ আগতে আমি কি কৰিব লাগিব কিছুমান কেয়াৰ আমি ল'ব লাগিব তো পোস্ট এক্সপোজাৰ কিছুমান মেডিসিন ল'ব লাগিব কিছুমান আয়ুৰ্বেদিক ট্ৰিটমেন্ট আছে বাট জাস্ট বেমাৰটো কমাই ৰাখিবলে তাৰ একো কমপ্লিট কিউৰ নাথাকে তো যেহেতু কিউৰ নাই তো সেই কাৰণে আমি কি কৰিব লাগে সেই কাৰণে আমি তাক যিমান পাৰো ট্ৰাই কৰিব লাগে টু প্ৰিভেন্ট AIDS তো তাৰ কাৰণে আমি কি কৰিব লাগিব এডুকেট কৰিব লাগিব মানুহক তাৰ কাৰণে আমি মানুহক কি কৰিব লাগিব এডুকেট কৰিব লাগিব
ডিছপ'জেবল নিডলছ এণ্ড চিৰিঞ্জ ইউজ কৰিব লাগিব, যিটো এতিয়া কৰা হৈ আছে। গভৰ্ণমেণ্ট হস্পিটেল হওক, প্ৰাইভেট হস্পিটেল হওক, ক'তো এতিয়া ৰিইউজ কৰিব নোৱাৰে চিৰিঞ্জবিলাক। নেক্সট, ফ্ৰী ডিষ্ট্ৰিবিউশ্যন অফ কণ্ডমছ, যাতে যিটো ছেক্স হয় বা ছেক্সুৱেল ইণ্টাৰক'ৰ্চ হয় সেইটো ছেফ হ'ব পাৰে আৰু তাৰ পৰা HIV AIDS নহয়। নেক্সট, মেকিং ব্লাড বেংক ছেফ ফ্ৰম HIV AIDS। যিবিলাক ব্লাড বেংকছ আছে সেইবিলাকত সদায় টেষ্ট কৰিব লাগিব যে তাত HIV ভাইৰাছ আছে নেকি কাৰোবাৰ ব্লাডত, বা ব্লাডটো পিয়'ৰ হয়নে নাই, ছেফ হয়নে নাই ফৰ ট্ৰান্সফিউজন। এই গোটেই বস্তুবিলাক এটা ব্লাড বেংকত বিফ'ৰ কালেক্টিং ব্লাডেই টেষ্ট কৰাব লাগে। নেক্সট, ৰেগুলাৰ চেকআপ ফৰ HIVs। এজন হেল্ডি ইণ্ডিভিজুৱেলেও ৰেগুলাৰ চেকআপ কৰাই থাকিব লাগে ফৰ HIVs, যাতে ধৰা পৰে, যাতে ইনিচিয়েল ষ্টেজতেই গম পোৱা যায় চিমটমছ অহাৰ আগতেই। তাৰপিছত কি হয়, এডভকেটিং ছেফ ছেক্স। সদায় আমি ছেফ ছেক্সক আমি প্ৰমোট কৰিব লাগে, এডভকেট কৰিব লাগে। নেক্সট, কণ্ট্ৰলিং ড্ৰাগ এবিউজ। ড্ৰাগ এবিউজ ওৱান অফ দ্য মষ্ট ডেডলি কজ হয় HIV AIDS-ৰ, আৰু সেইকাৰণে আমি মানুহক যিমান পাৰোঁ সিমান এৱেৰ কৰিব লাগে যাতে ড্ৰাগ এবিউজ বা ড্ৰাগ ইউজ একেবাৰে কমাই দিয়ে আৰু নিজকো হেল্ডি ৰাখে আৰু নিজৰ ফেমিলি বা নিজৰ লাভড ওৱানছকো হেল্ডি ৰাখে। তো নেক্সট চোৱা, আমাৰ ইয়াতে আমাৰ ইণ্ডিয়াত এইডছ কণ্ট্ৰলৰ কাৰণে এটা অৰ্গেনাইজেশ্যন আছে, নেশ্যনেল এইডছ কণ্ট্ৰল অৰ্গেনাইজেশ্যন বা NACO, NACO, আৰু আদাৰ নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন কিছুমান NGOই মানুহক এডুকেট কৰি আছে, এৱেৰনেছ ক্ৰিয়েট কৰি আছে এবাউট এইডছ। তোমালোকে আজিৰ পৰা কিছুমান দিন আগতে তোমালোকে চাগে মন কৰিছিলা টিভিত HIV AIDS-ৰ কাৰণে বহুত কিছুমান চিৰিয়েলছ আহিছিলে, ইভেন কিছুমান মুভিজ আছে বা এডছ কিছুমান আছে, এডভাৰটাইজমেণ্ট কিছুমান আছিলে। এতিয়া অকণমান কমিছে, বাট আজিৰ পৰা কেইবছৰমান আগত বহুত কমন আছিলে। গভৰ্ণমেণ্টে বহুত ট্ৰাই কৰিছিলে যাতে মানুহখিনিক, চাৰিওফালৰ মানুহখিনিক এই আনকিউৰেবল বেমাৰটোৰ বিষয়ে জনাব পাৰে আৰু মানুহখিনিক এৱেৰ কৰিব পাৰে। তো চোৱা, NACO এইটো হৈছে লগো, নেশ্যনেল এইডছ কণ্ট্ৰল অৰ্গেনাইজেশ্যন অফ ইণ্ডিয়া। তো নেক্সট যিটো বেমাৰ সেইটো ওৱান অফ দ্য মষ্ট ডেডলি ডিজিজ, যাক আমি কওঁ কেঞ্চাৰ। তো কেঞ্চাৰ হৈছে ওৱান অফ দ্য মষ্ট ড্ৰেডেড ডিজিজ অফ হিউমেন বিং আৰু এটা মেজৰ কজ অফ ডেথ অল এৰাউণ্ড দ্য ৱৰ্ল্ড। এই গোটেই ৱৰ্ল্ডত ডেথৰ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কেছ কিহৰ কাৰণে হৈছে, কেঞ্চাৰ। আৰু এই কেঞ্চাৰক যদি আমি আৰ্লি ডিটেক্ট কৰোঁ তেতিয়া এইটো কিউৰেবল হয়, বাট যদি আমি লেট ষ্টেজত আমি ডিটেক্ট কৰিব পাৰোঁ তো তেতিয়া এই কেঞ্চাৰো আমি ইমান ভালকৈ কিয়ৰ কৰিব নোৱাৰোঁ। তো ইয়াত চোৱা, অকণমান স্কেৰি ফিগাৰ্ছ ইয়াত আছে। এইটো তোমাৰ কেঞ্চাৰ ডেটা হয় 2020-ৰ। তো এই ডেটাটো অকণমান পুৰণি হয়, 2020-ৰ, আজিৰ পৰা 3 বছৰ আগৰ ডেটা হয়। তো 3 বছৰ আগতেই চোৱা কিমান মানুহ এই কেঞ্চাৰ বেমাৰটোৰ কাৰণে মৰিছিলে। টোটেল কেছেছ আছিলে 19 মিলিয়ন, টোটেল ডেথ আছিলে 10 মিলিয়ন। এইটো গ্ল'বেলি হয়, গ্ল'বেলি। তো ডেথ চোৱা, ডেথ পাৰ্চেণ্টেজটো চোৱা কিমান বেছি ভয় লগা। ইটছ এৰাউণ্ড 44.5% গ্ল'বেলি। 44.5% মানুহ যিমানখিনি কেঞ্চাৰ ইনফেক্টেড হৈছিলে তাৰে 44.5% মানুহৰ কি হৈছে, ডেথ হৈছে। বহুত ভয় লগা ফিগাৰ হয় এটা। তো চোৱা, নেক্সট ইণ্ডিয়াত কি হৈছিলে, 1.3 মিলিয়ন কেছেছ আছিলে ইন দ্য ইয়াৰ 2020, বাট ডেথ কিমান হৈছিলে, অল অভাৰ ৱৰ্ল্ডতকৈ আমাৰ ইণ্ডিয়াৰ ফিগাৰটো আৰু বেছি ভয় লগা, 0.85 মিলিয়ন। 1.39 মিলিয়নৰ হৈছিলে। তো চোৱা কি হৈছে, 8.85 মিলিয়নৰ ডেথ হৈছে। আৰু ৰাইজটো চোৱা, ইনক্ৰিজটো চোৱা, ইমান বেছি ভয় লগা ফিগাৰ। 2010 আৰু 2019তকৈ, 2019ৰ যিটো ডেটা আছিলে তাতকৈ 2020ত যিটো ইনক্ৰিজ ৰেট হৈছে, অকল ইনক্ৰিজ ৰেটৰ কথা মই কৈ আছোঁ, ডেথ পাৰ্চেণ্টেজ মই নাই কোৱা, অকল ইনক্ৰিজ পাৰ্চেণ্টেজ হৈছে 20.4%। মানে কেছ ইনক্ৰিজ হৈ গৈছে, বাঢ়ি গৈছে 20.4%। বহুত বেছি ভয় লগা ফেক্টৰ হয়। আৰু ইয়াৰ মেইন ৰিজন
আজিকালি এনভাইৰনমেণ্টেল কণ্ডিশ্যন ডিক্ৰিজ হৈ গৈ আছে, বেয়া হৈ গৈ আছে, পলিউশ্যন, স্মোকিং বা টবেকো ইউজ, এইবিলাক হৈছে মেইন কজেছ। ইনজেকশ্যনবিলাক ইউজ কৰা, হাই বডি মাছ ইণ্ডেক্স, BMI যাক আমি কওঁ, আৰু BMIটো কিহৰ কাৰণে ইনক্ৰিজ হয়? আমাৰ আনহেল্ডি হেবিটছ। আমি ফাষ্ট ফুড বহুত বেছি খোৱা ষ্টাৰ্ট কৰিছোঁ, আনহেল্ডি ডিপ ফ্ৰাইড ফুড বা ৰিপিটেডলি ফ্ৰাই কৰা ফুড, এই বস্তুবিলাকৰ কাৰণে আজিকালি কি হৈছে, কেঞ্চাৰ বহুত কমন হৈ গৈ আছে, আৰু কেঞ্চাৰৰ পাৰ্চেণ্টেজ বা নাম্বাৰ অফ ইনফেক্টেড বাঢ়িয়ে গৈ আছে। তো চোৱা, কেঞ্চাৰ কজিং এজেণ্ট আৰ কল্ড কাৰ্চিনোজেন। কেঞ্চাৰ যিবিলাক এজেণ্টে ক্ৰিয়েট কৰে তাক আমি কওঁ কাৰ্চিনোজেন। তো এই লগটো তোমালোকে কিছুমান বস্তু দেখা পাব পাৰা, কিছুমান বস্তু বা কিছুমান বক্সত, ট্ৰান্সপৰ্টেশ্যনত কেতিয়াবা তোমালোকে ক'ৰবাত গাড়ীত যাওঁতে এনেকুৱা টাইপ লগোৱা বস্তু দেখিব পাৰা। তো দেখিলে গম পাবা যে ইটছ এ কাৰ্চিনোজেন, ইয়াৰ পৰা কেঞ্চাৰ হ'ব পাৰে। তো নেক্সট, আমাৰ বডিত চোৱা, আমাৰ বডিত আমি জানো যে আমাৰ চেলবিলাক গ্ৰ' কৰে, আৰু চেল গ্ৰ'থৰ কাৰণে আজি আমি ইমান ডাঙৰ হৈছোঁ। প্ৰথমতেতো আমি অকণমানি থাকোঁ ন, তো চেল আমাৰ বডিৰ ভিতৰত গ্ৰ' কৰে, আমি জানো। বাট এই চেল গ্ৰ'থটো চোৱা, দুটা কেছত হয়। নৰ্মেল চেলে কণ্টেক্ট ইনহিবিশ্যন বুলি এটা ফেন'মেনা বা এটা প্ৰচেছ দেখায়। কণ্টেক্ট ইনহিবিশ্যন, জাষ্ট এজিউম কৰা এখন প্লেট, পেট্ৰি ডিছখনত কি হ'ল, মই এটা চেল ৰাখি দিলোঁ, চেলটো গ্ৰ' কৰিছে, গ্ৰ' কৰি প্লেটখন ফুল হৈ গ'ল। প্লেটখন ফুল হোৱাৰ লগে এতিয়া কি হ'ল, তাত চব যিমানখিনি চেল আছে ইটোৱে সিটোৰ লগত ষ্টিক হৈছে বা টাচ কৰিছে, ইটোৱে সিটোক টাচ কৰিছে ন, কণ্টেক্ট কৰিছে দুটা চেলে, তো লগালগ কি হ'ব, গ্ৰ'থ ইনহেবিট হৈ যাব, গ্ৰ'থটো ৰখি যাব, এতিয়া তাত আৰু চেল গ্ৰ' নকৰে। বাট ইন কেছ অফ কেঞ্চাৰাছ চেল, যেতিয়া এটা চেলৰ কেঞ্চাৰ হয় তেতিয়া কি হ'ব, এই কণ্টেক্ট ইনহিবিশ্যন ফেন'মেনাটো বা কণ্টেক্ট ইনহিবিশ্যন যিটো প্ৰচেছ, সেইটো ষ্টপ হৈ যায়। তো যদি ইয়াত মই কেঞ্চাৰ চেল এটা ৰাখি দিওঁ, তো যিফালে চান্স পায় গোটেই গ্ৰ' কৰি ফুল হৈ যাব, পেট্ৰি ডিছখন ফুল হৈ যাব। পেট্ৰি ডিছখন একেবাৰে খালী নাথাকে, যিহেতু ইহঁতে একো কণ্টেক্ট ইনহিবিশ্যন প্ৰচেছ বা কণ্টেক্ট ইনহিবিশ্যন ফেন'মেনা নেদেখায়। তো বুজি পালোঁ আমি, তাৰমানে আমি গম পালোঁ যে আমাৰ নৰ্মেল যিবিলাক চেল আছে, নৰ্মেল চেলে অকল যিমানখিনি সিহঁতক দৰকাৰ সিমানখিনি গ্ৰ' কৰিব, যিমানখিনি লাগে সিমানখিনি গ্ৰ' কৰিব। বাট কেঞ্চাৰ চেলে সেনেকুৱা একো নকৰে। কেঞ্চাৰ চেল আহিলে মানে জাষ্ট সিহঁতৰ এটাই কাম, গ্ৰ' কৰি গৈ থাকিব। এটা জেগাত হৈ গ'ল, গ্ৰ' কৰিলে, নেক্সট আকৌ বেলেগ এটা জেগালৈ গুচি যাব। তো চোৱা, এই কণ্টেক্ট ইনহিবিশ্যন নাথাকাৰ কাৰণে কি হয়, কেঞ্চাৰ চেল বহুত ফাষ্ট গ্ৰ' কৰিব পাৰে। চোৱা, কেঞ্চাৰ চেল মানে বেলেগ একো নহয়, জাষ্ট কণ্টিনিউ টু ডিভাইড or giving rise to masses of cell called tumor. Cancer cell এনেকৈ কণ্টেক্ট ইনহিবিশ্যন নোহোৱাকৈ বহুত বেছি গ্ৰ' কৰিব, গ্ৰ' কৰি কি কৰিব, এটা টিউমাৰ ফৰ্ম কৰিব। টিউমাৰ মানে এগালমান চেল এটা জেগাত জমা হৈ আছে, এগালমান চেল এটা জেগাত জমা হৈ আছে, জাষ্ট এ cluster of cell that grows very fast, very rapidly. তো চোৱা, ইয়াত আমি যদি চাওঁ, কেঞ্চাৰ দুটা টাইপৰ হয়, বেনাইন এণ্ড মেলিগনেণ্ট। তো চোৱা, বেনাইন টিউমাৰ বা বেনাইন ষ্টেজটো এটা এনেকুৱা টাইপ অফ ষ্টেজ হয় যিটো কিউৰেবল হয়। জাষ্ট এটা টিউমাৰ ফৰ্ম হৈছে, আৰু সেই টিউমাৰটো যদি এজন মানুহৰ জাষ্ট ইমাজিন হাতত হৈছে কেঞ্চাৰ, হাতত বা ভৰিত হৈছে, তো য'ত এই টিউমাৰটো ফৰ্ম হৈছে তাতকৈ বেছি আৰু আগবাঢ়ি নাযায় ইন কেছ অফ বেনাইন টিউমাৰ বা বেনাইন কেঞ্চাৰ চেল। বাট ইন কেছ অফ মেলিগনেণ্ট এটা ফেন'মেনা আছে যাক আমি কওঁ মেটাষ্টেচিছ। তো চোৱা, মেটাষ্টেচিছ ইজ দ্য মোষ্ট ফিয়াৰ্ড প্ৰপাৰ্টি অফ মেলিগনেণ্ট টিউমাৰ। যিহেতু মেলিগনেণ্ট টিউমাৰৰ কেছত কি হয়,
জাষ্ট ধৰি লোৱা মানুহজনৰ ভৰিত হৈছিলে কেঞ্চাৰটো মানুহজনৰ ভৰিত হৈছিলে কেঞ্চাৰটো তো এতিয়া কি কৰিব ব্লাডৰ থ্ৰুইদি মুভ কৰি পেলাই সেই কেঞ্চাৰটো তেওঁ ব্ৰেইনলৈও যাব পাৰে বা থ্ৰোটলৈও যাব পাৰে বেলেগ বেলেগ পাৰ্টলে এই কেঞ্চাৰাছ সেলটো যাব পাৰে তাকে আমি কওঁ মেটাষ্টেসিস অফ মালিগনেন্ট টিউমাৰ আৰু এই মেটাষ্টেসিসটো বহুত বেছি ভয় লগা ষ্টেজ হয় সেই কাৰণে আমি ইউজুৱেলি পাওঁ যে এজন কেঞ্চাৰ পেশেন্টৰ ট্ৰিটমেন্ট কৰালে এটা জাগাত কেঞ্চাৰ হ'ল তেওঁ ট্ৰিটমেন্ট কৰালে বাট এটা দুটা বছৰ পিছতে তেওঁৰ আকৌ বেলেগ এটা জাগাত কেঞ্চাৰ হোৱা আমি দেখা পাওঁ বহুত কেছত এইটো হয় আৰু তাৰ ৰিজন কি হয় তাৰ ৰিজন হয় মেটাষ্টেসিস অফ মালিগনেন্ট টিউমাৰ তো চোৱা নেক্সট আহিব আমাৰ কেনেকৈ কেঞ্চাৰ সেল ফৰ্ম হয় কেঞ্চাৰ কেনেকৈ ফৰ্ম হয় কেঞ্চাৰ ফৰ্ম হ'বৰ কাৰণে কিছুমান ফিজিক্যাল এজেন্টস থাকে কিছুমান কেমিক্যাল এজেন্টস থাকে ফিজিক্যাল এজেন্টস বুলি ক'লে আমি ইউভি ৰেজ ক'ব পাৰোঁ গামা ৰেজ ক'ব পাৰোঁ যিবিলাক সানলাইটত থাকে সেইবিলাক হৈছে ফিজিক্যাল এজেন্টস অফ কেঞ্চাৰ বা ফিজিক্যাল কাৰ্চিনোজেন্স ইউভি ৰেডিয়েশ্যন গামা ৰেডিয়েশ্যন এইবিলাক তো চোৱা আমাক বহুত কয় ন ডক্টৰছবিলাকে বা মানুহবিলাকে কয় ন ছানস্ক্ৰীন বা SPF ফেক্টৰ থকা প্ৰডাক্টছ ইউজ কৰিব লাগে যেতিয়া আমি সানলাইটত যাওঁ যেহেতু আজিকালিৰ সানলাইটত হিউজ এমাউণ্ট অফ UV ৰেডিয়েশ্যন আল্ট্ৰাভায়োলেট ৰেডিয়েশ্যন থাকে আৰু UV ৰেডিয়েশ্যন ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট কাৰ্চিনোজেন UV ৰেডিয়েশ্যনে আমাৰ চেলবিলাকক এনেকৈ কি কৰে ভাঙি দিব পাৰে মিউটেশ্যন কৰাই দিব পাৰে আৰু তাক এটা কেঞ্চাৰ সেললৈ কনভাৰ্ট কৰিব পাৰে নেক্সট আহিব কেমিক্যাল এজেন্ট মানে নিকোটিন আল্ট্ৰাফাইন কিছুমান পাৰ্টিকলছ আমি লাংজেৰে যিবিলাক লওঁ কিছুমান ভলেটাইল অৰ্গেনিক কম্পাউণ্ডছ যিবিলাক ক'ত থাকে চিগাৰেটত থাকে নিকোটিন কিছুমান ভলেটাইল অৰ্গেনিক কম্পাউণ্ড বা এলকহলছত থাকিব পাৰে বা যিবিলাক আমি ডিপ ফ্ৰাইড অইল আমি ইউজ কৰোঁ অইলি ফুড তাতেও কিছুমান কাৰ্চিনোজেন থাকিব পাৰে জাষ্ট ইমেজিন কৰা পকৰা বনোৱা মানুহ এজনে কি কৰে সেই তেলটো ৰিপিটেডলি ইউজ কৰি থাকে কণ্টিনিউৱাছলি তেওঁ সেই তেলটো ৰিপিটেডলি ইউজ কৰি থাকে তো তেনেকুৱাকৈ যেতিয়া এটা তেল কেইবাবাৰো ফ্ৰাই কৰা হয় এটা তেলতে কেইবাটাও বস্তু একেলগে ফ্ৰাই কৰা হয় তো তেতিয়াও কিছুমান কাৰ্চিনোজেনছ তাত প্ৰডিউচ হয় আৰু তেনেকুৱা যদি ফুড আমি খাওঁ তেতিয়া আমিও এটা হাই ৰিস্কত থাকোঁ অফ গেটিং কেঞ্চাৰ তো নেক্সট বায়'লজিকেল এজেন্টছ তো বায়'লজিকেল এজেন্টছ বুলি ক'লে আমি কিছুমান বেক্টেৰিয়া কিছুমান ভাইৰাছ কিছুমান পেথোজেন যিবিলাকে বায়'লজিকেলি আমাৰ চেলক এক্টিভ কৰিব পাৰে আৰু তাক কেঞ্চাৰ সেললৈ কনভাৰ্ট কৰিব পাৰে ফৰ এক্সাম্পল হিউমেন পেপিলোমা ভাইৰাছ এই হিউমেন পেপিলোমা ভাইৰাছে কি কৰে কেঞ্চাৰ ক্ৰিয়েট কৰিব পাৰে আমাৰ মানুহৰ সেলত তো চোৱা কেনেকৈ কৰিব ইয়াত তোমাৰ আমাৰ যিটো অংকোজেন কেঞ্চাৰ কজিং এজেণ্টবিলাকে আমাৰ সেলত এই অংকোজেনিক সেলটোক এক্টিভেট কৰি দিয়ে আৰু লগালগ কি হৈ যায় সেল এটা কেঞ্চাৰ সেললৈ কনভাৰ্ট হৈ যায় তো চোৱা এতিয়া কেঞ্চাৰৰ ট্ৰিটমেণ্ট কি হ'ব পাৰে তো ফাৰ্ষ্ট ট্ৰিটমেণ্ট হ'ব বায়'পচি ইয়াত কি কৰা হয় টিস্যু বডিৰ অকণমান টিস্যু কাটি পেলাই উলিয়াই অনা হয় বা ইউজিং সাম এনেকুৱা টাইপৰ কিছুমান বায়'পচি নিডল দি পেলাই উলিয়াই অনা হয় আৰু তাক কি কৰা হয় তাক আণ্ডাৰ মাইক্ৰস্কোপ তাক ষ্টাডি কৰা হয় আৰু ইন কেছ অফ ব্লাড কেঞ্চাৰ বা লিউকোমিয়া তাত তেতিয়া কি কৰা হয় ব্লাড আৰু বোন মেৰো কেনেকৈ উলিয়াই আনি পেলাই টেষ্ট কৰা হয় ফৰ কেঞ্চাৰ কজিং এজেন্টছ আৰু নেক্সট আহিব ইমেজিং তো ইমেজিংটো আমি ৰেডিঅ'গ্ৰাফি বা MRI বুলিও ক'ব পাৰোঁ MRI টেকনিক্স ইউজ কৰিও 3D ইমেজ কিছুমান বনাই পেলাই কেঞ্চাৰ আছে নে নাই এজন হিউমেনৰ ডিটেক্ট কৰা হয় নেক্সট এণ্টিবডি কিছুমান এণ্টিবডি থাকে যিবিলাক কেঞ্চাৰ কজিং সেলৰ লগত ৰিয়েক্ট কৰিব পাৰে বা এণ্টিবডি যিটো ৰিয়েকশ্যন তেনেকুৱা টাইপ ৰিয়েকশ্যন দেখায় আৰু কেঞ্চাৰ কজিং সেলক এণ্টিজেন বুলি ভাবি পেলাই নিউট্ৰেলাইজ কৰি দিয়ে কিছুমান এণ্টিবডিজে তো সেই এণ্টিবডিজবিলাকো কেতিয়াবা কিছুমান কেছত কেঞ্চাৰৰ ইউজ কৰা হয় যাতে কেঞ্চাৰ কজিং সেলটোক
এণ্টিজেন বুলি ভাবি পেলাই ৰিমুভ কৰি দিয়ে তো নেক্সট আৰু এটা আছে মলিকুলাৰ বায়'লজি আজিকালি মলিকুলাৰ বায়'লজি টেকনিক্স বহুত এডভান্স হৈ গৈছে আৰু মলিকুলাৰ বায়'লজি টেকনিক ইউজ কৰিও আমি আজিকালি কেঞ্চাৰৰ ট্ৰিটমেণ্ট কৰিব পাৰোঁ তো ট্ৰিটমেণ্ট ৰেডিঅ'থেৰাপি কেমোথেৰাপি আৰু লাষ্টত আছে ইমিউনোথেৰাপি ৰেডিঅ'থেৰাপিত কি কৰা হয় কিছুমান ৰেডিঅ' এক্টিভ হিট প্ৰভাইড কৰা হয় কেমোথেৰাপি মানে ড্ৰাগছ বা কেমিকেলছ ইউজ কৰা হয় আৰু ইমিউনোথেৰাপিত মানে এতিয়া কিছুমান ভেকচিনছ দিয়া হয় আৰু এই যে কেমোথেৰাপিত এগালমান ছাইড এফেক্টছ আছে তোমালোকে দেখিব পাৰা যে কেঞ্চাৰ ভিক্টিম এজনৰ যেতিয়া এই কেমোথেৰাপি দিয়া হয় তেতিয়া কি হয় হেয়াৰ লছ হয় ৱেইট বহুত লছ হয় চুলি নাইকিয়া হৈ যায় একেবাৰে তো এইবিলাক হৈছে গোটেই কেঞ্চাৰৰ ট্ৰিটমেণ্ট ৰেডিঅ'থেৰাপি ইমিউনোথেৰাপি এণ্ড কেমোথেৰাপি তাৰ আগত আমি যিবিলাক চালোঁ সেইবিলাক জাষ্ট কি আছিলে টেষ্ট কৰিবলৈ আছিলে কেঞ্চাৰ আছে নে নাই তো নেক্সট আমাৰ টপিক হ'ব আজিৰ ড্ৰাগ এণ্ড এলকহল এবিউজ যিটো আজিকালিৰ টাইমত বহুত ভয় লগা হৈ গৈছে যিহেতু আজিকালি আমাৰ যিটো নতুন জেনেৰেশ্যন আছে ড্ৰাগ আৰু এলকহল এবিউজ বহুত বেছি কৰিব ষ্টাৰ্ট কৰিছে তো সেইকাৰণে এই চেপ্টাৰটো তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আৰু ইয়াৰ পৰা কুৱেশ্যন বহুত আহে যিহেতু আমি ড্ৰাগ আৰু এলকহল এবিউজ কৰাৰ ছাইড এফেক্টছ কি হয় আৰু কেনেকৈ আমি সেই এবিউজবিলাকৰ পৰা বাচিব পাৰোঁ এই দুটা বস্তু তোমালোকৰ এজত জানাটো আৰু এজ এ ডক্টৰ তোমালোকে সেই বস্তুটোক ভালকৈ বুজি পোৱাটো দৰকাৰী হয় আৰু সেইকাৰণে মেডিকেল এণ্ট্ৰেঞ্চত ইয়াৰ পৰা কুৱেশ্যনো আহে বহুত তো চোৱা ড্ৰাগ আৰু এলকহল আজিকালি ইউথৰ মাজত ইউজেছবিলাক বহুত বেছি বাঢ়ি গৈ আছে আৰু সেইকাৰণে আজিকালি এইটো ছ'চাইটিৰ ফালৰ পৰা ছ'চাইটিৰ কাৰণে বহুত ডাঙৰ কনচাৰ্ণ হয় ইভেন মুভিজ চিৰিজ সেইবিলাকতো বহুত আমি ড্ৰাগ এবিউজ ভায়লেন্স আজিকালি আমি দেখা পাওঁ মানুহে আজিকালি বহুত দেখায় এইবিলাক আৰু সেইকাৰণেও যিহেতু এটা টিনেজাৰ্ছবিলাকৰ বা য়াং ইউথছবিলাকৰ কি থাকে টেণ্ডেঞ্চি থাকে হিৰো ৱৰ্শ্বিপিঙৰ টেণ্ডেঞ্চি বহুত থাকে আৰু সেই হিৰো ৱৰ্শ্বিপ কৰিবলৈ যাওঁতে কি হয় মুভিজ বা চিৰিজত ড্ৰাগ এবিউজ দেখাইছে চাগে বহুত কুল হ'ব তো তেনেকুৱা টাইপ হিৰো ৱৰ্শ্বিপিং কৰিবলৈ গৈ পেলাই আজিকালি ইউথবিলাকে এই এবিউজবিলাক বহুত বেছি কৰিবলৈ ষ্টাৰ্ট কৰিছে তো চোৱা কমনলি ইউজ ড্ৰাগছ বুলি ক'লে আমি গম পাওঁ মেইনলি তোমালোকে পঢ়িব লাগিব এবাউট অপিঅইডছ কেনাবিনইডছ এণ্ড ককা এলকলইডছ তো চোৱা অপিঅইডছ অক্সিকডন হাইড্ৰকডন এণ্ড মৰফিন এইবিলাক হৈছে অপিঅইডছৰ চোৱা আমাৰ বডিত কিছুমান অপিঅইডছ ৰিচেপ্টৰ থাকে আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেম আৰু গেষ্ট্ৰ ইণ্টেষ্টাইনেল ট্ৰেকত তো চোৱা অপিঅইড পাৰ্টিকলছ আৰু এইবিলাক হৈছে অপিঅইড ৰিচেপ্টৰ যিবিলাকে অপিঅইডবিলাক একচেপ্ট কৰে তো ইয়াত চোৱা মেইনলি ইউজড অপিঅইডছ বা মেইনলি ইউজড ওৱান অফ দ্য মষ্ট কমনলি ইউজড ড্ৰাগ যাক আমি হিৰ'ইন বুলি কওঁ বা কমনলি স্মেক বুলিও কোৱা হয় আৰু কেমিকেলি কি হয় ডাইএচিটাইল মৰফিন কেমিকেলি হৈছে ডাইএচিটাইল মৰফিন white in color odorless bitter crystalline compound generally taken by snorting and injection আৰু heroin কি হয় depressant হয় আৰু it slows down body function বিলাক অকমান slow কৰি দিয়ে heroine আৰু সেই কাৰণে youngs বিলাকে বা যিবিলাক drug abuser হয় সিহঁতে বহুত বেছি ভাল পায় এই কণ্ডিশ্যনটো but it's actually কি হয় depressant হয় আৰু কেনেকৈ মৰফিনছবিলাক কেনেকৈ কৰা হয় এচিটাইলেশ্যন অফ মৰফিন আৰু যাক এক্সট্ৰেক্ট কৰা হয় পপি প্লাণ্টৰ পৰা পেপাভাৰ সমিনিফেৰেন্স এইটো চোৱা মৰফিনৰ কেমিকেল ফৰ্মুলা C17H19 and NO3 তো এই যিটো কেমিকেল ফৰ্মুলা বা কেমিকেল ডায়েগ্ৰাম ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে
তো এই কেমিকেল ফৰ্মুলাটো বা কেমিকেল ডায়াগ্ৰামটো তোমালোকে মনত ৰাখিব লাগিব আৰু হিৰইনৰ চোৱা C21H23NO5 তো ইয়াক কি কৰিছে ইয়াক মৰফিনকে আকৌ এচিটাইলেশ্যন কৰি পেলাই হিৰইনলৈ কনভাৰ্ট কৰা হয় আৰু এই যে মৰফিনৰ কথা কৈ আছো মই মৰফিন একচুৱেলি এটা টাইপ অফ মেডিচিন হয় বহুত পেইন কিলাৰ্ছত বা বেলেগ বেলেগ মেডিচিনত এই মৰফিনক ইউজ কৰা হয় আৰু চোৱা এইটো হৈছে পপি প্লান্ট আৰু এই পপি প্লান্টৰ লেটেক্সৰ পৰা এই যিটো মৰফিন সেইটো এক্সট্ৰেক্ট কৰা হয় নেক্সট cannabinoids are a group of chemicals which interact with cannabinoid receptor present principally in brain but ইয়াত picture খনত চোৱা আমাৰ বডিৰ গোটেই পাৰ্টতে CB1 cannabinoids 1 বা cannabinoids 2 receptors থাকে আমাৰ overall body partত আমাৰ cannabinoids receptor কিছুমান থাকে তো চোৱা natural cannabinoids are obtained from inflorescence of cannabis sativa এই গছটোৰ ইনফ্লৰেসেন্সৰ পৰা কি কৰা হয় কালেক্ট কৰা হয় cannabinoids বিলাক গছডালৰ নাম cannabinus sativa আৰু ইয়াৰ ৰিসেপ্টৰ আমাৰ গুটেই গাতে আছে flower tops leaves resin of cannabis plant are used in various combination to produce marijuana hashish saras ganja এইবিলাক বস্তু বনাবলৈ ইউজ কৰা হয় আৰু চোৱা এইটো হৈছে structure generally taken by inhalation oral ingestion these are known for their effect on cardiovascular system এই cannabinoids বিলাকে আমাৰ বডিৰ cardiovascular systemত effect কৰিব আৰু next আহিব coca alkaloid বা cocaine এইবিলাক coca plantor পৰা extract কৰা হয় আৰু এই coca plant বিলাক কি হয় native of South America ইহঁতে কি কৰে আমাৰ বডিৰ ডোপামাইনৰ লগত ইন্টাৰফেয়াৰ কৰে তো ডোপামাইন কি হয় আমি জানো তো ডোপামাইনৰ লগত ইন্টাৰফেয়াৰ কৰাৰ লগ আমাৰ বডিটো কি হয় আমাৰ বডিটো কিছুমান বডিটোৱে হেলোচিনেট কৰা ষ্টাৰ্ট কৰে আৰু সেই কাৰণে এই ড্ৰাগছ বিলাকক আমি আৰু এটা নাম দিছো সেই নামটো হৈছে হেলোচিনোজেন্স যেহেতু ইহঁতে আমাক হেলোচিনেট কৰায় চোৱা এই কোকেইনক আমি ইউজুৱেলি কোক বা ক্ৰেক বুলিও কওঁ আৰু ইহঁতে আমাৰ চেন্ট্ৰেল নাৰ্ভাছ চিষ্টেমত এফেক্ট কৰে আৰু এটা সেন্স অফ ইউফোৰিয়া sense of extreme happiness আমি মানে আমাৰ চাৰিওফালে কি হৈ আছে আমি গম নাপাওঁ আমি কোট এক্সিষ্ট কৰিছো কোট এক্সিষ্ট নাই কৰা তেনেকুৱা বস্তুবিলাক আমি গম নোপোৱা হৈ যাওঁ আৰু এক্সেসিভ যদি ডোজেছ লোৱা যায় তেতিয়া হেলুচিনেশন হ'ব আৰু কিছুমান গছ আছে যাৰ হেলুচিনোজেনিক প্ৰপাৰ্টিজ আছে ফৰ এক্সাম্পল ধতুৰা বা এট্ৰোপা বেলডোনা এই গছবিলাকৰো হেলুচিনোজেনিক প্ৰপাৰ্টি আছে তো এই গছবিলাকৰ পৰাও কি হ'ব পাৰে হেলুচিনোজেন কম্পাউণ্ডছ আমি এক্সট্ৰেক্ট কৰিব পাৰোঁ নেক্সট আহিব চোৱা কিছুমান বাৰ্বিউৰেটছ এমফেটামাইনছ বেঞ্জোফাইনছ আৰু কিছুমান সিমিলাৰ ড্ৰাগছকো নৰ্মেলি মেডিচিন হিচাপত ইউজ কৰা হয় বাট এই মেডিচিনবিলাকো আজিকালি এজ এ ড্ৰাগ অবিউজ কৰা হয় চোৱা ইউজ আৰু অবিউজ দুটা বেলেগ বস্তু হয় ইউজ তোমাক যিখিনি লাগে তুমি এটা বস্তু সেইখিনি ইউজ কৰিছা তাক আমি কম ইউজ বাট তোমাক লাগাতকৈ যদি তুমি বহুত বেছি ইউজ কৰিছা তেতিয়া আমি তাক কৈ দিম অবিউজ যিকোনো বস্তু ইভেন অভাৰ এক্সপ্লইটেশ্যনো is a type of resource abuse আমি যদি আমাক লাগাতকৈ আমি ইউজ কৰিছোঁ তো সেইটোকো আমি এটা টাইপ অফ অবিউজ বুলি ক'ম অলৰেডি মই তোমালোকক ডাইনামাইট ফিচিঙৰ কথা এবাৰ কৈছিলোঁ ডাইনামাইট ফিচিং বম দি পেলাই কি কৰে এটা জায়গাত থকা গোটেই মাছখিনি মাৰি পেলাই তো ইট ইজ এ টাইপ অফ অবিউজ তো চোৱা ইয়াত কি হ'ব এই মেডিচিনবিলাকো মেণ্টেল ইলনেছ বা ডিপ্ৰেশ্যন ইনচমনিয়া এইবিলাক বেমাৰত ইউজ কৰিছিলে ডক্টৰে প্ৰিস্ক্ৰাইব কৰে এই মেডিচিনছবিলাক বাট উই হিউমেনছ আমি কি কৰোঁ আমি এই মেডিচিনবিলাককো আকৌ এজ এ ড্ৰাগ আমি অভাৰ ইউজ কৰি দিওঁ জোখতকৈ বেছি আমি ইউজ কৰি আছোঁ তো চোৱা মৰফিন হৈছে এটা বহুত এফেক্টিভ ছেডেটিভ আৰু পেইন কিলাৰ আৰু যেতিয়া এজন মানুহৰ এক্সিডেণ্ট হয়
accidents বহুত painful হয় but যেতিয়া surgery কৰে তেতিয়া এই morphine as a pain killer বা analgesic inject কৰা হয় বা মানুহ এজনক provide কৰা হয় আৰু এই morphine-কে আমি কি কৰো morphine-কেটো আমি আকৌ convert কৰি drugs বনাও তো সোৱা আমি যদি এটা medicine other purpose of use কৰো then medicinal use তাক আমি কলো drug abuse আৰু এই drug abuse কি কৰে এজন মানুহৰ physical physiological আৰু psychological function বিলাক either ৰখাই দিব বা interfere কৰিব physical মানে body function তুমি কেনেকৈ move কৰি আছা তুমি কিমান স্পীডত খোজ কাঢ়িব পাৰিছা তুমি কথা কেনেকৈ কোৱা সেইটো কন্ট্ৰোল কৰিলে লগতে সাইকোলজিক্যাল তুমি কেনেকৈ ভাবি আছা তুমি কি ভাবি আছা তুমি কি দেখি আছা এইবিলাক বস্তু ড্ৰাগ অ্যাবিউজে কন্ট্ৰোল কৰি দিয়ে টো নেক্সট স্মোকিং paves the way to hard drugs স্মোকিং তো মানুহে ইউজুৱেলি কি কয় যে স্মোকিং কৰাটো বহুত একো ডাঙৰ কথা নহয় বুলি মানুহে কয় বাট চোৱা আজি এটা সিগাৰেট খালা কালিলে আৰু এটা খাবলৈ মন যাব আৰু লাহে লাহে এইটোৱে তোমাৰ ৰাস্তা বনাই আছে into the way of hard drugs like cocaine বা বেলেগ যিবিলাক হাৰ্ড হেৰোইন এনেকুৱা বেলেগ যিবিলাক হাৰ্ড ড্ৰাগছ আছে সেই ড্ৰাগছৰ কাৰণে সিগাৰেটটো কি হয় এটা জাস্ট ৰাস্তা হয় তুমি লাহে লাহে সিফালেই মুভ কৰি আছা তো চোৱা tobacco has been used by human beings for more than 400 years তো আমি মানুহবিলাকে tobacco use আজি নাই শিকা আমি বহুত বছৰ আগৰ পৰাই বেলেগ কামত আমি tobacco's use কৰি আছো আৰু huge amount of tobacco production হয় আমাৰ ইয়াত তো চোৱা স্মোক কৰি পেলাই খোৱা হৈছিলে বা চিউ কৰা হৈছিলে বা স্নাফ হিচাপত tobacco's use কৰা হৈছিলে তো tobaccoত large number of chemicals থাকে including nicotine tobaccoত এই nicotine বোলা এটা বস্তু থাকে চোৱা নিকোটিনৰ ফৰ্মুলা H14 and N2 নিকোটিনে আমাৰ এড্ৰিনেল গ্ল্যান্ড স্টিমুলেট কৰে আৰু এড্ৰিনালিন and noradrenaline hormones release কৰে আৰু এইবিলাকে আমাৰ হাৰ্ট ৰেট আমাৰ ব্লাড প্ৰেছাৰ এইবিলাক বস্তু ইনক্ৰিজ কৰি দিয়ে আৰু চোৱা মেইন এটা প্ৰবলেম আমি এই নিকোটিনটোৱে আমি যেটো ফিল কৰো by using nicotine সেই বস্তুটো আমি ইউজুৱেলি এৰি দিব নোৱাৰো হা এজন স্মোকাৰ কন্টিনিউয়াছলি স্মোক কৰিছে তেওঁ যদি হঠাৎ এৰি দিয়ে তো কিছুমান withdrawal syndrome আহি যায় আৰু তাৰ মেইন ৰিজন কি হয় নিকোটিন আমি গম পালো যে কি কৰে আমাৰ ব্লাডৰ লগত ব্লাড সাৰ্কুলেশন বা আমাৰ এড্ৰিনেল গ্ল্যান্ডৰ লগত ৰিএক্ট কৰিব এড্ৰিনালিনৰ লগত ৰিএক্ট কৰে কাৰণে আমি এবাৰ যদি habituated হৈ গৈছো with smoking আমি ইউজুৱেলি এৰি দিব নোৱাৰো কিছুমান withdrawal syndromes আমাৰ আহিবলৈ ষ্টাৰ্ট হয় তো চোৱা আৰু এই এই স্মোকিংয়ে আমাৰ ডিফাৰেন্ট টাইপস অফ ক্যান্সাৰ ক্ৰিয়েট কৰিব পাৰে যেটো আমি অলৰেডি ক'লো যে ইটস এ টাইপ অফ কাৰ্চিনোজেন আমি ডিসকাস কৰিছিলো about কাৰ্চিনোজেন তো এইটো এটা টাইপ অফ কাৰ্চিনোজেনে হয় আৰু চোৱা ক'ত ক্যান্সাৰ কৰিব পাৰে ক্যান্সাৰ অফ লাংস cancer of urinary bladder and throat bronchitis emphysema coronary heart disease gastric ulcer to smoking korile amar body guttei bilak organ ki hoy at risk ahi jay the next aru logote swa aru eta phenomena ase jak ami ko carbon monoxide poisoning to ami janu je স্মোকিং কি কৰে আমাৰ ব্লাডত কাৰ্বন মনোক্সাইডৰ কনসেন্ট্ৰেশন বঢ়াই দিয়ে তো আৰু হিম বাউন্ড অক্সিজেন যেটো অক্সি হিমোগ্লোবিন বুলি আমি কওঁ হিমোগ্লোবিনৰ লগত যেটো অক্সিজেনৰ বন্ডিং হেতু কমাই দিয়ে যেহেতু কাৰ্বন ডাই অক্সাইড হিমোগ্লোবিনৰ লগত বেছি ইজিলি বাইন্ড কৰিব পাৰে তো হিমোগ্লোবিনে কি কৰিব কাৰ্বন ডাই অক্সাইডৰ লগত বন্ড কৰিব আৰু অক্সিজেনক এৰি দিব জাস্ট ইয়াত দেখাই নিছনা চোৱা হিমোগ্লোবিনে কি কৰিছে অক্সিজেনটোক নাই লৈ যোৱা
বাট কাৰ্বন মনক্সাইড আৰু হিমোগ্লোবিনে কি কৰিছে বন্ড বনাইছে আৰু যাক আমি কওঁ কাৰ্বন মনক্সাইড পয়জনিং আৰু CO2 বা কাৰ্বন মনক্সাইড বা CO কাৰ্বনৰ তোমাৰ হিমোগ্লোবিনৰ লগত বাইণ্ড কৰাৰ কেপাচিটি just মনত ৰাখিবা 200 to 300 times more than oxygen হিমোগ্লোবিনৰ লগত বন্ড বনোৱাৰ capacity carbon monoxide or 200 পৰা 300% high হয় then oxygen just imagine কৰা আৰু সেই কাৰণে কি হয় সেই কাৰণে ইমান বেছি problematic হয় smoking আমাৰ গোটেই বডিত আমাকতো অক্সিজেন লাগে বাট আমাৰ বডিয়ে কি পাব অক্সিজেন নাপায় আমাৰ বডিয়ে পাব কাৰ্বন মনক্সাইড যদি আমি কন্টিনিউয়াছলি স্মোক কৰো তো নেক্সট adolescence and drug alcohol abuse তো ইয়াত চোৱা আমি অকণমান আগত ডিসকাস কৰিছিলো about drug and alcohol abuse তো এতিয়া আমি ডিসকাস কৰিম in context of adolescence তো adolescence period এতিয়া তোমালোকো এই adolescence periodতে আছা adolescence periodক আমি কওঁ এখন দলং বুলি between your adulthood আৰু তোমালোকৰ younger self তো এইটো এটা মাজৰ টাইম হয় আৰু এই মাজৰ টাইমত আমাৰ কি হয় হিৰো ওয়াৰ্শিপিং মই অকণমান আগত ক'লো আৰু আমি আমাৰ এখন ইমাজিনাৰী ওয়াৰ্ল্ড থাকে এইটো টাইমত আমাৰ ইমোশনছ বিলাক বহুত মানে ডেলিকেট হৈ যায় ইমোশনছ বিলাক বহুত ডেলিকেট হয় এই টাইমটোত আমি ইউজুৱেলি অপোজিট সেক্সৰ কাৰণে আমাৰ অ্যাট্ৰাকশন ষ্টাৰ্ট হয় হৰমোনছৰ লেভেল বিলাক ডিফাৰেণ্ট হয় এই টাইমত তো এই টাইমটো কোৱা হয় এজন হিউমেনৰ কাৰণে ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট টাইম যেহেতু এই টাইমটোতে মানুহজন বা বাচ্চাটো বা ল'ৰাটো বা ছোৱালীজনী ফিউচাৰত কেনেকুৱা হ'ব আমি গম পাওঁ যেহেতু বহুত বস্তু এই টাইমটোতে দেখা হয় ক'ত ইণ্টাৰেষ্ট আছে কি ভাল পায় কি বেয়া পায় এগ্ৰেছিভ বিহেভিয়াৰ বহুত বেছি হয় যেহেতু হৰমোনাল চেঞ্জেছ হ'ব তো এই এডলসেন্স পিৰিয়ডত কি হয় বাট বিকাম ইন দ্য প্ৰচেছ অফ বিকাম মেচিয়ৰ হোৱাৰ প্ৰচেছত থাকে এতিয়ালে মেচিয়ৰ হোৱা নাই বাট কি হৈছে মেচিয়ৰ হোৱাৰ ফালে এজন ইণ্ডিভিজুৱেল গৈ আছে তাক আমি কওঁ এডলসেন্স পিৰিয়ড তো চোৱা ইয়াত আমাৰ এটিটিউড বিলিভছ সোসাইটিত পাৰ্টিচিপেশ্যন এই বস্তুবিলাক চেঞ্জ হয় কোনবা চাগে বহুত বেছি সোশ্যাল হৈ যাব পাৰে আৰু কোনবা এন্টি সোশ্যাল হ'ব পাৰে তো ইয়াত চোৱা ইয়াত আমাৰ বায়োলজিক্যাল বা বিহেভিয়ৰাল চেঞ্জেছ বহুত বেছি আমি দেখা পাওঁ আৰু লগতে এই ফেজটো ফিজিঅলজিক্যাল বা সোশিয়োলজিক্যাল সাইডৰ পৰা দুটা সাইডৰ পৰা ফিজিঅলজিক্যাল সাইকোলজিক্যাল সোশিয়োলজিক্যাল এই গোটেইবিলাক সাইডৰ পৰা এটা ষ্টুডেণ্ট বা এটা চাইল্ড উইথ দিছ টাইম পিৰিয়ড কি হয় বহুত বেছি ভালনাৰেবল হৈ থাকে তো ইয়াত কি হয় ৰিবেলিয়াছ এটিটিউড থাকে ইণ্ডিপেণ্ডেণ্ট হ'বলৈ বিচৰা জাষ্ট তোমালোকে নিজৰ লগত ভাবি চোৱা অকণমান ৰিবেলিয়াছ হৈ যোৱা তোমালোক ইণ্ডিপেণ্ডেণ্ট হ'বলৈ বিচৰা হয় নে নাই মুড ছুইংছ হয় চবৰে attraction towards opposite sex হৈ যায় এই টাইমটোতে adolescence periodত লগতে কি হয় aggressive বহুত বেছি aggressive হয় আৰ্গু কৰি পেলাই ভাল পায় changing one appearance just imagine কৰা তোমালোক যেতিয়ালে তোমালোক 5 6 7 ত থাকিছিলা 5 6 7 ত আসলা physical appearance কেনেকুৱা আছিল but 9 10 11 12 11 9 10 by 11 12 ত অহাৰ লগালগ তোমালোকৰ বডি স্ট্ৰাকচাৰ কমপ্লিটলি চেঞ্জ হৈ গৈছিল নে নাই তো এডলসেন্স পিৰিয়ডত কি হয় আমাৰ বডি স্ট্ৰাকচাৰো ফিজিক্যাল এপিয়াৰেন্সও আমাৰ চেঞ্জ হয় আমি আমাৰ ফিজিক্যাল এপিয়াৰেন্সক লৈ পেলাই চিন্তা কৰিবলৈ ষ্টাৰ্ট কৰোঁ আজিবা মোক কেনেকুৱা লাগিছে ভাল লাগিছে নে নাই ছোৱালীবিলাকে অকণ মেকআপ কৰিবলৈ এইটো এজৰ পৰা ষ্টাৰ্ট কৰে তো নেক্সট আৰু কি হ'ব ৰিফিউজ টু ডু ঘৰৰ কাম এতিয়া আমি adolescence periodত আগতে মায়ে ডেটাই যি কৈছিলে আমি কৰিছিলো during our childhood but যেতিয়া আমি adolescence periodত পালুগৈ কোনবাই কিবা এটা কাম কৰিবলৈ ক'লে ইউজুৱেলি আমি কি কৰোঁ কৰিবলৈ মোৰ মন নাই মোৰ বেলেগ কাম আছে তো তেনেকুৱা এটা attitude এই টাইম পিৰিয়ডত ষ্টাৰ্ট হয় decreased communication পেৰেণ্টছৰ লগত আমি কথা পাতিবলৈ কমাই দিওঁ during our adolescence period তো এই ইমানখিনি চেঞ্জ হোৱাৰ লগালগ কি হয় টিনছ বিলাক কেতিয়াবা এডিক্ট হৈ যাবলৈও ষ্টাৰ্ট হয় আৰু এডিকশ্যন হোৱাৰ মেইন ৰিজন কি হয়
কিউৰিয়চিটি এণ্ড এক্সপেৰিমেণ্টেশ্যন। এই যিটো টাইম হয়, এই টাইমটোত বাচ্চাবিলাক বা চিলড্ৰেনছবিলাক বহুত বেছি কিউৰিয়াছ হয়। ড্ৰাগ বা এলকহল বস্তুটো কেনেকুৱা হয়, টেষ্ট কি হ'ব, খাই উঠি কেনেকুৱা লাগিব, তো এনেকুৱা বস্তুবিলাক লৈ পেলাই কিউৰিয়চিটি থাকে। আৰু এই কিউৰিয়চিটিৰ কাৰণে এবাৰ টেষ্ট কৰিবলৈ ট্ৰাই কৰে, বাট লাহে লাহে গৈ পেলাই কি হয়, এডিক্ট হৈ গুচি যায়। নেক্সট কি হ'ব, নিড ফৰ এডভেঞ্চাৰ এণ্ড এক্সাইটমেণ্ট। এডভেঞ্চাৰ লাভাৰ্ছ থাকে এই এডলচেঞ্চ পিৰিয়ডত বাচ্চাবিলাক। তো এডভেঞ্চাৰ বিচাৰি পেলাই কি কৰে, এই ড্ৰাগ বা এলকহলবিলাক টেষ্ট কৰে। আৰু যেনেকৈ মই ক'লোঁ, টেষ্ট কৰাৰ লগালগ কি হ'ব, লাহে লাহে এবিউজ কৰা ষ্টাৰ্ট কৰি দিব, এডিক্ট হৈ যাব। লগতে প্ৰব্লেমবিলাকৰ পৰা বাচিব বিচাৰে। ঘৰত কেতিয়াবা পঢ়াৰ প্ৰেছাৰ হ'ব পাৰে, বা স্কুলত ফ্ৰেণ্ডশ্বিপত কিবা প্ৰব্লেম, ৰিলেশ্যনশ্বিপৰ কিবা প্ৰব্লেম। তো এই প্ৰব্লেমবিলাকৰ পৰা বাচিবৰ কাৰণেও কি কৰে, এডলচেঞ্চ পিৰিয়ডত ড্ৰাগ বা এলকহল এবিউজ কৰিবলৈ ষ্টাৰ্ট কৰিব পাৰে। নেক্সট, stress from pressure to excel in academics or examination, পঢ়াৰ প্ৰেছাৰ। অলৰেডি ক'লোঁ, টেলিভিশ্যন, মুভিজ, নিউজ পেপাৰ, ইণ্টাৰনেট, হিৰো ৱৰ্শ্বিপিং যিটো মই অকণমান আগত ক'লোঁ। টিভিত ছিৰিজবিলাকত কি দেখায় আজিকালি, ড্ৰাগ এণ্ড এলকহল এবিউজ। ছিৰিজবিলাক, ৱেব ছিৰিজ কি দেখায়, ড্ৰাগ এণ্ড এলকহল এবিউজ বহুত বেছি কমন। তাত লিখা থাকে যে ড্ৰাগ এণ্ড এলকহল এবিউজ বেয়া, বাট আমাৰ চকুৰ আগত আমাৰ হিৰোজবিলাকে কি কৰে, সেইবিলাকেতো কৰি আছে। তো সেই হিৰোবিলাকে কৰা দেখি পেলাই, হিৰোজনক ইমান কুল লাগিছে, ইমান ভাল লাগিছে। তো এইটো দেখি পেলাই এজন এডলচেণ্ট য়ং এডাল্ট, যাক আমি য়ং এডাল্ট বুলিও কওঁ, সেই য়ং এডাল্টজনেও তেওঁক ফ'ল' কৰিবলৈ ষ্টাৰ্ট কৰে। আৰু ফ'ল' কৰিবলৈ ষ্টাৰ্ট কৰি কি কৰিব, প্ৰথমতে চিগাৰেট খাব ষ্টাৰ্ট কৰিব, আৰু লাহে লাহে ড্ৰাগ এণ্ড এলকহল এবিউজ কৰিবলৈ ষ্টাৰ্ট কৰিব। ইভেন ইণ্টাৰনেট, আজিকালি আমি ইণ্টাৰনেটত কি দেখা পাওঁ, আমিতো এইবিলাকেই দেখি আছোঁ, ড্ৰাগ এণ্ড এলকহল এবিউজ বহুত কমন হয়। নিজকে মানে বহুত ভাল বা তেনেকুৱা টাইপ দেখুৱাবলৈ যায়। তো এইবিলাক দেখা পায়, পিয়ৰ প্ৰেছাৰ হ'ব পাৰে, বা ফ্ৰেণ্ডছৰ ইনফ্লুৱেঞ্চত আহি পেলাই ড্ৰাগ বা এলকহল এবিউজ কৰিব পাৰে। আনষ্টেবল অৰ আনছাপৰ্টিভ ফেমিলি ষ্ট্ৰাকচাৰ এণ্ড পিয়ৰ প্ৰেছাৰ। যদি ফেমিলিটোৰ মাজত বহুত কাজিয়া থাকে, বা পেৰেণ্টছে যদি এবিউজ কৰে ড্ৰাগ এণ্ড এলকহল, বা পেৰেণ্টছে যদি সদায় মাৰপিট কৰে, বা যদি ডমেষ্টিক ভাইলেঞ্চ থাকে ঘৰখনত, তেতিয়াও এটা বাচ্চা, তেতিয়াও এটা য়ং এডাল্ট এই এডিকশ্যনৰ ফালে যাব পাৰে। তো এইবিলাক হৈছে মেইন কজেছ অফ ড্ৰাগ এণ্ড এলকহল এবিউজ ইন এডলচেঞ্চ। পাৰ্টি কৰা বা ফ্ৰেণ্ডছৰ লগত যোৱা, পিয়ৰ প্ৰেছাৰ, ডমেষ্টিক ভাইলেঞ্চ, তাৰপিছত মুভি, চিনেমাছ, এইবিলাকৰ পৰা কি হ'ব পাৰে, এটা বাচ্চা এডিক্ট হৈ যাব পাৰে। তো এডিক্ট হৈ গ'ল, তো এডিক্ট হোৱাৰ পিছত নেক্সট আহিব ডিপেণ্ডেঞ্চ। এডিক্ট হোৱাৰ পিছত নেক্সট যিটো ষ্টেপ আহিব, তাক আমি কওঁ ডিপেণ্ডেঞ্চ। এডিকশ্যন মানে হৈছে এটা ফিজিঅ'লজিকেল এটাচমেণ্ট, ইউফৰিয়া এণ্ড এ টেম্পৰেৰী ফিলিং অফ ৱেল বিং টু ড্ৰাগ এণ্ড এলকহল। অকণমান দেৰিৰ কাৰণে এটা এটাচমেণ্ট ফিল কৰিব টু ড্ৰাগ এণ্ড এলকহল। বহুত বেছি ভাল ফিল কৰিব যেতিয়া ইনটক্সিকেটেড ষ্টেজত থাকিব। নেক্সট, ইহঁতে কি কৰিব, যেতিয়া আমি ৰিপিটেডলি কিবা এটা বস্তু ইউজ কৰি থাকোঁ, আমাৰ বডিৰ টলাৰেঞ্চ লেভেলটো ইনক্ৰিজ হৈ যায়, ৰিচেপ্টৰবিলাক এক্টিভ হৈ যায়। আৰু তেতিয়া যদি ড্ৰাগ বা এলকহলটো অলৰেডি কি হৈছে, এডিক্টেড হৈ গৈছে, তো তেতিয়া যদি ষ্টপ কৰি দিয়ে, কিছুমান উইথড্ৰৱেল চিনড্ৰম দেখা দিয়ে, আৰু সেইকাৰণে কণ্টিনিউ এবিউজ কৰিবলৈ ষ্টাৰ্ট কৰে। ডিপেণ্ডেঞ্চ, চোৱা ইয়াত আমি গম পালোঁ এডিকশ্যন কি হয়। এডিকশ্যন হোৱাৰ পিছত যদি আমাৰ বডিটোৱে যদি আমি এলকহল বা ড্ৰাগ ইউজ নকৰোঁ, তেতিয়া যদি উইথড্ৰৱেল চিনড্ৰম দেখায়, কিছুমান আনপ্লেজেণ্ট চিনড্ৰম দেখায়, হাত কঁপা বা খং উঠা বা টেনশ্যন হোৱা, বডি কঁপা, তো তেনেকুৱা টাইপৰ যদি চিমটমছ দেখায়, তো তেতিয়া তাক আমি কওঁ ডিপেণ্ডেঞ্চ। আৰু ডিপেণ্ডেঞ্চত কি হ'ব পাৰে, এংজাইটি, শ্বেকিনেছ, নজিয়া অৰ ছুৱেটিং। আৰু এই ডিপেণ্ডেঞ্চে এটা বাচ্চাৰ বা এটা য়ং এডাল্টৰ কিমান প্ৰব্লেম কৰিব পাৰে। জাষ্ট ইমেজিন, ছ'চিয়েল চাৰ্কল, ছ'চাইটিৰ লগত ভালকৈ মিলিব নোৱাৰিব, নিজৰ ফেমিলিৰ লগত ভালকৈ মিলিব নোৱাৰিব, অৰ ইভেন ফ্ৰেণ্ডছ, যিবিলাক ভাল ফ্ৰেণ্ডছ আছে, ফ্ৰেণ্ডছখিনিওতো এভইড কৰিব। এতিয়া তোমালোকেই নিজে ভাবি চোৱা, তোমালোকৰ যদি এজন ফ্ৰেণ্ড অলৰেডি এডিক্ট হৈ গৈছে, তোমালোকে কি অকণমানটো ইগন'ৰ কৰিবা, আমাৰ ছ'চিয়েল বিহেভিয়াৰ হয় এইটো।
তো তেনেকুৱা কেছত এই চাইল্ডটোৰ ফিউচাৰত গৈ পেলাই কিমান বেছি প্ৰব্লেম হ'ব জাষ্ট ভাবি চোৱা এবাৰ তো এফেক্ট কি হ'ব পাৰে এফেক্ট হ'ব পাৰে ৰেকলেছ বিহেভিয়াৰ ভেণ্ডালিজম ভায়োলেন্স অবভিয়াছলি যদি ড্ৰাগ বা এলকহল এবিউজ কৰি আছে ডিপেণ্ডেঞ্চ হৈ গৈছে খং কৰিব নাপালে খং কৰিব ভায়োলেণ্ট বিহেভ কৰিব লগতে কি হ'ব কমা ডেথ ডিউ টু ৰেছপিৰেটৰী ফেইলিয়াৰ হাৰ্ট ফেইলিয়াৰ চেৰিব্ৰেল হেমৰেজ কিছুমান হেল্থ প্ৰব্লেম হ'ব পাৰে কোমালৈ গুচি যাব পাৰে ব্ৰেইন হেমৰেজ হ'ব পাৰে বা ড্ৰাগ মিক্সড উইথ এলকহল মে কজ ডেথ ডেমেজ অফ নাৰ্ভাছ ছিষ্টেম বা লিভাৰ চিৰ'চিছ হ'ব পাৰে লগতে মেণ্টেল এণ্ড ছ'চিয়েল ডিষ্ট্ৰেছ টু ফেমিলি এণ্ড ফ্ৰেণ্ডছ social problems like stealing, spread of infectious disease like AIDS, hepatitis B, এইবিলাক কণ্ডিশ্যনো হ'ব পাৰে যদি এটা ইণ্ডিভিজুৱেলে কণ্টিনিউৱাছলি ড্ৰাগ বা এলকহল abuse কৰি থাকে ইউজ নহয় abuse কৰি থাকে তো চোৱা যদি ড্ৰাগ এণ্ড এলকহল abuse কৰে তো এজনী প্ৰেগনেণ্ট ওমেনৰ fetusটো effect আহিব পাৰে loss of sexual drive and necrospamia misuse of drug by athletes বিলাকেও কেতিয়াবা নিজৰ খেলাৰ পাৰফৰ্মেন্স বঢ়াবৰ কাৰণে ড্ৰাগ বা এলকহল মিসইউজ কৰে আৰু সেইটোৱে কেতিয়াবা বহুত ডাঙৰ এটা কেছ ক্ৰিয়েট কৰিব পাৰে বহুত ডাঙৰ প্ৰবলেম ক্ৰিয়েট কৰিব পাৰে তো চোৱা ৱাৰ্নিং কেতিয়া আমি ৱাৰ্নিং সাইন্স পাম বা কেতিয়া আমি গম পাম যে এটা ষ্টুডেণ্ট বা এটা য়ং এডাল্ট এডিক্ট হোৱাৰ ফালে গৈ আছে তো আমি কেনেকৈ গম পাম ড্ৰপ ইন একাডেমিক পাৰফৰ্মেন্স এণ্ড এবচেঞ্চ ফ্ৰম স্কুল যেতিয়া এটা বহুত ৰেগুলাৰ ষ্টুডেণ্ট এতিয়া কি কৰিছে ৰেগুলাৰলি স্কুল নাই অহা এটেণ্ডেঞ্চ কমি গৈছে বা একাডেমিক পাৰফৰ্মেন্সো কমি গৈছে লেক অফ ইণ্টাৰেষ্ট ইন পাৰ্চনেল হাইজিন এতিয়া পাৰ্চনেল হাইজিন মেইনটেইন নাই কৰা জাষ্ট শুই থাকে তো withdrawal and isolation অকলে থাকি ভাল পায় ফ্ৰেণ্ড সাৰ্কেলৰ পৰা নিজকে withdraw কৰি লৈ গৈছে আৰু লগতে ডিপ্ৰেশ্যন ফিটিগ এক্সেছিভ বিহেভিয়াৰ ৰিবেলিয়াছ বিহেভিয়াৰ এইবিলাক ষ্টাৰ্ট হৈছে তেতিয়া আমি গম পাম যে এটা য়ং এডাল্ট বা এটা চাইল্ড অকণমান গৈ আছে টু ড্ৰাগ abuse বা ড্ৰাগ এডিকশ্যন তো নেক্সট change in sleeping and eating habits খোৱা লোৱা সব বাদ দি দিয়ে weight কমি যাব appetite ভোক কমি যাব hobbies বিলাকত আগতে বহুত ভাল পাইছিলে কিবা এটা কৰি খেলি বহুত ভাল পাইছিলে বাট এতিয়া কি হৈ গ'ল এতিয়া খেলিবলৈ যাবই নিবিচাৰে তো hobbiesত যেটো ইন্টাৰেষ্ট আছিলে সেইটো এতিয়া কি হৈ গ'ল কমি গ'ল next deteriorating relationship between family and friends family আৰু friendsৰ মাজৰ ৰিলেশ্যন বিলাকো এতিয়া কি হৈছে এতিয়া কমি গৈছে ফ্ৰেণ্ডছৰ লগতো এতিয়া আৰু ভাল ৰিলেশ্যন নাই থকা তো এই সাইন্সবিলাক যদি আমি দেখিছোঁ তো তেতিয়া আমি ক'ব পাৰোঁ যে এজন য়ং এডাল্ট বা এজন এডলছেন্স পিৰিয়ডৰ এডাল্ট বা ইণ্ডিভিজুৱেল কি কৰিছে ড্ৰাগ abuse-ৰ ফালে বা ড্ৰাগ এডিকশ্যনৰ ফালে গৈ আছে তো এতিয়া ছাইড এফেক্টবিলাক চোৱা একনি হ'ব পাৰে এগ্ৰেছিভনেছ বাঢ়িব পাৰে মুড ছুইং ডিপ্ৰেশ্যন বাঢ়িব পাৰে টেষ্টিকুলাৰ চাইজ ৰিডিউচ হ'ব পাৰে sperm production কমি যাব পাৰে kidney and liver dysfunction হ'ব পাৰে breast enlargement হ'ব পাৰে premature baldness চুলি নাইকিয়া হৈ যাব পাৰে মাথাৰ পৰা আৰু enlargement of prostate gland তো এইবিলাক কাৰ হৈছে in males এই কণ্ডিশ্যন বিলাক হ'ব পাৰে pimples বহুত আহিব পাৰে mood swings aggressive behavior breast size increase হৈ যাব পাৰে তো তেনেকুৱা প্ৰিমেচিউৰ বাল্ডনেছ চুলি নাইকিয়া হৈ যাব পাৰে মাথাৰ পৰা তো এইবিলাক হৈছে ষ্টেৰইডছ বিলাক যদি আমি বা ড্ৰাগ বা এলকহল বিলাক যদি আমি abuse কৰোঁ আৰু ইন কেছ অফ ফিমেল কি হ'ব মাস্কুলিনিটি এতিয়া চোৱা ফিমেল বডি ষ্ট্ৰাকচাৰ আৰু মেল বডি ষ্ট্ৰাকচাৰ ডিফাৰেণ্ট হয় অবভিয়াছলি ডিফাৰেণ্ট হয় ফিমেল বিলাক কি হয় লিন এণ্ড থিন অলমোষ্ট আৰু মেল বিলাকৰ বডি মাস্কুলাইন হয় body muscles বিলাক usually females বিলাকৰ গাত ইমান নাহে but যদি আমি steroid use কৰোঁ steroid আমি abuse কৰোঁ তো এজনী ফিমেলৰ বডিও মাস্কুলাইন হৈ যায় মেল লাইক বডি হৈ যাব পাৰে এজনী ফিমেলৰ aggressiveness বাঢ়িব পাৰে mood swings and depression বাঢ়িব পাৰে excessive hair আহিব পাৰে face আৰু বডিত যেটো ছোৱালী মানুহৰ actually অকণমান কম থাকে abnormal menstrual cycle deepening of
ভয়েস মাতটো কি হ'ব বহুত ডিপ হৈ যাব মানে ছোৱালীজনীয়ে মেল লাইক ক্যাৰেক্টাৰ কিছুমান পাব বা ইউজিং ষ্টেৰইডছ আৰু একদম অপোজিট মেলে কি পাব কিছুমান ফিমেল লাইক ক্যাৰেক্টাৰ পাব যদি এনাবলিক ষ্টেৰইডছ ৰেগুলাৰলি ইউজ কৰি থাকে তো চোৱা মেল বিলাকৰ কি হয় ফেচিয়েল বডি একনি প্ৰিমেচুৰ ক্লোজাৰ গ্ৰোথ সেন্টাৰ্স মানে চোৱা ষ্টান্টেড গ্ৰোথ সাপৰ হৈ থাকি যায় যদি এডলসেন্স পিৰিয়ডত ষ্টেৰইড বহুত বেছি ইউজ কৰে তো চোৱা এইটো এটা কোৱেশ্চন আহিছিলে NEET 2016 asthma may be attributed to inflammation of trachea accumulation of fluid in lungs bacterial infection of lungs allergic reaction of the mast cell in the lungs to swa asthma etu normal mast cell in the lungs aru etu hoise asthmatic airways normal airways to asthma beleg eku no hoy just allergic reaction hoy amar mast cell bilakor to asthma pora question aile hoday monot rakhiba je it's an allergic reaction of the mast cell in the lungs to next anti-venom injection contain performed antibodies while polio drops that are administered into the body contain so anti-venom ki kora hoy tumar weak pathogen provide kora hoy ha aru similarly polio to ki kora hoy attenuated mane pathogen to kamzor kori diye to hey kamzor pathogen okay polio virus so taku inject kora hoy to obviously answer ki hobo attenuated pathogen মানে pathogen to কি কৰিব কমজোৰ বা নিউট্ৰেলাইজ কৰি পেলাই আকৌ থাকে হিউম্যানৰ গাত ইনজেক্ট কৰা হয় যেনেকৈ এন্টিভেনমত কি কৰা হয় হৰ্সৰ ব্লাড ইউজ কৰা হয় আৰু সেই হৰ্সটো কি কৰা হয় কন্টিনিউয়াসলি স্নেক বাইট কৰোৱা হয় লাহে লাহে ঘোৰাটোৱে কি কৰে ইমিউনিটি ক্ৰিয়েট কৰিব পাৰে আৰু সেই ইমিউন ঘোৰাৰ ব্লাডটো এজ এ স্নেক ভেনম ইউজ কৰা হয় তো হৈ গ'ল আমাৰ এই গোটেই চ্যাপ্টাৰটো কমপ্লিট ইয়াক যদি কিবা ডাউট আছে বা কালি মই কিছুমান কোৱেশ্চন দিছিলো তোমালোকক সলভ কৰিবলৈ তো ট্ৰাই কৰিবা সেইবিলাক সলভ কৰি আৰু আনসাৰটো জনাবলৈ থ্যাংক ইউ এভৰিवन তোমালোকে জনাবা ক্লাছটো কৰি কেনেকুৱা লাগিল কিমানখিনি বুজি পালা আজি ক্লাছটোৰ পৰা তো আজিৰ কাৰণে ক্লাছটো খতম কৰিছো থ্যাংক ইউ এভৰিवन